আসলতে ইয়াত প্রাঞ্জল গাড়ির সহায় লবলৈ ইয়াত গাড়ির বিশেষ পাসৰ ব্যৱস্থা কৰা হৈছে আৰু কাইলৈ দিনটো আৰু আজিৰ দিনটো রাজপথত আমি বিশেষ তেনেকৈ যি সৰু সৰু গাড়ী সমূহ থাকে সেয়া আমি বিশেষ অন্তত এতিয়ালৈকে এতিয়াতো 11 বাজি পৰে হল আমি তেনেকৈ চলাচল কৰা দেখা নাই ভিতৰ ভিতৰ গলি গলি যিসমূহ আছে তাত আচলতে সৰু সৰু এই যি ই ৰিক্সাসমূহে চলাচল কৰি আছে মূল পথছোৱাত তাত কিছু বাধ্যবাধকতা দিয়া হৈছে কিছু মই কৈছো পুনৰবাৰ আমি দেখিছো বা আমি কথা পাতোতে গম পাইছো যে কিছু তাত বাধ্যবাধকতা আছে তাত আমি অকণমান দেখুৱাবলৈ বিচাৰিছো আমার প্রভাস সিংয়ে যদি ক্যামেরা অকনমান দেখাই যলৈকে চাই চাওক আপনি মানুষ দেখিছে আর এই চা পথেরে আগবাড়ে রাম মন্দির যলৈকে গৈছে যলৈকে বাটটো গৈছে তালৈকে কেবল মানুষ আর মানুষ ভিড় দি বাট নোপা অবস্থা এটা সময়ত একো একোটা ঠাইত হাজারর সংখ্যাত মানুষ বিশেষ এই যে কেটা প্রাচীন মন্দির আছে ইয়াত হনুমানগড়ি মন্দিরের কথা কক বা ইয়াত আন আন মন্দির কেটার কথা কক এই মন্দির কেটা দেখা গৈছে যে যেহেতু রাম মন্দিরের মূল এই মন্দির বর্তমান বন্ধ সেই মন্দিরের আশেপাশে থাকা মন্দির সমূহ তাত দেখা গৈছে যে যথেষ্ট সংখ্যক লোকের ভিড় সকলো আহিছে সকলো অযোধ্যামুখী আর সকলো অযোধ্যামুখী তেওঁলোকে এটা মনের কামনা এটা লৈ আহিছে যে এইখিনি সময়ছোৱাত পুনৰবাৰ নিশ্চয় পুৱাৰ পৰা ইয়াত যথেষ্ট ঠাণ্ডা প্ৰাঞ্জল প্ৰথমে আমি সেয়া দৰ্শক কৈলোঁ ইয়াত নিশা সম্ভৱতঃ 8 ডিগ্ৰী 7 ডিগ্ৰীমান আছিলে 7 ডিগ্ৰী চেলচিয়াছ সেয়া যথেষ্ট ঠাণ্ডা আমি হয়তো গুৱাহাটীত তেনেকুৱা ঠাণ্ডা আমি বহু বছৰ হৈ গ'ল আমি তেনেকুৱা ঠাণ্ডা আমি পোৱা নাই গুৱাহাটীত বা অসমতো আন আন ঠাইত হয় নিম্নগামী হয় টেম্পাৰেচাৰ কিন্তু এই শীতকো নেওচি বহু সংখ্যক লোক ইয়াত থাকে এই যথেষ্ট শীতকো নেওচি বহু সংখ্যক লোক ইয়াত থাকে আৰু অকণমান আমি কালিও আমি লগ পাইছিলোঁ তেওঁলোকক আজি আকৌ মই লগ পাইছোঁ তেওঁলোকে ইয়াত অন্ন সেৱা কৰি আছে আপোনালোকৰ অন্ন সেৱা চলি আছে এইটো অনবৰত চলি থাকিব 30 তাৰিখলৈ তাৰপিছত নতুন কমিটি আহি যাব সিহঁতে চলাব ভিৰ একে দেখিছে পুৱাৰে পৰা ৰাতিলৈ কালি একেই স্থিতি কালিতো আৰু বেছি মানুহ আহিছে কালি প্ৰায় 3000 মানুহ আহিছে কালি 3000 মানুহ আহি কিনে অন্ন লৈছে আর আজিও আমি ভাবি আছো আজি বহুত আইব নেকি রাজপথত আপুনি যে ভিড়ৰ কথা সুধিছে এওঁলোকে আচলতে আমি কালি সেই প্রতিবেদন আগবঢ়াইছিলোঁ এওঁলোকে ইয়াত অন্ন সেৱা আগবঢ়াই আছে অসমৰ পৰা তেওঁলোকে সমাজৰ সৈতে কে ধামৰ সৈতে তেওঁলোক জড়িত তেওঁলোকে অন্ন সেৱা আগবঢ়াই আছে আৰু তেওঁলোকৰ সেই অন্ন সেৱাত বিভিন্ন জনে তাত ভোজন কৰিবলৈ সক্ষম হৈছে বা তেওঁলোকে আহাৰ গ্ৰহণ কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকে সেই সেৱা আগবঢ়াই আছে হনুমানগড়ী মন্দিৰটো অকণমান যদি আমি দেখুৱাম ইয়াত খুব সুন্দৰকৈ চাওক ইয়াতে সকলোৰে ডিঙিত একো একোখন এই ষ্টল আমি দেখা পাইছোঁ বা একো একোখন বিশেষ এই ধৰণৰ চাদৰ গেৰুৱা বহন পরিধান করা এই আটাইখিনি লোক আর ইয়াত বিশেষ কিছু দেখা গৈছে তাত হাড়ি পাতি আছে আর যদি চাই প্রাঞ্জল যথেষ্ট সংখ্যক আরক্ষী নিরাপত্তারক্ষী আরক্ষী পুলিশ বাহিনী ইয়াত আছে কটকটিয়া নিরাপত্তা ব্যস্তনী আর খুব সুন্দরকৈ কিন্তু মই এতিয়ালৈকে দেখা নাই যে কোনোবা আরক্ষীয়ে কারুবাক কাঢ়াকৈ কৈছে বা কোনোবাই কারুবাক রখাইছে এতিয়ালৈকে বিশেষ তেনেকুৱা ধৰণৰ কোনো এটা চকুত পৰা নাই এওঁলোক আছে নিজৰ কৰ্তব্য তেওঁলোকে সম্পাদন কৰি আছে ঠায়ে ঠায়ে যথেষ্ট সংখ্যক ইয়াত আৰক্ষী নিৰাপত্তাৰক্ষী আছে আৰু মানুহৰ ভিৰ ইয়াত মানুহৰ ভিৰ পুৱাৰ পৰা নিশালৈকে মই কৈছিলোঁ যে যথেষ্ট ঠাণ্ডা শীত কিন্তু সেই শীতকো নেওচি পুৱা তাত 7:30-8 মান বজাৰ পৰা পুৱা আৰম্ভ হৈ যায় এই ধৰণৰ ভিৰ হম মথুৰা বৃন্দাবন চে আয়ে হনুমান জী কি গদা লেকে আয়ে जो विधर्मी कहते हैं ना कि भगवान श्री राम के मंदिर में फिजूल खर्ची हो गई है कुछ लोग कहते हैं कि भगवान श्री राम काल्पनिक है उन विधर्मियों के लिए गदा लाए इस गदा में एक खासियत है स्पर्श करने मात्र से ही उसको सनातनी बना देती है आप ये वहाँ मंदिर में देंगे या फिर हनुमान ये हमारे साथ रहती है क्योंकि हम हनुमान जी भगवान की कृपा से श्री कृष्ण जन्मभूमि मथुरा से मस्जिद को हटाने वाले केस में मुख्य पक्षकार है ये हमारी सुरक्षा भी करती है गदा तो आप वहाँ पे आप वहाँ से आए हैं या विभिन्न जन होते या तो विभिन्न ठाई पर लोक सकल विभिन्न ठाई पर लोक তেওঁলোকে এই ধৰণে জয় শ্ৰীৰাম ধ্বনি দি আহিছে আৰু লগত এতিয়ালৈকে মথুৰাৰ পৰা অহা বুলি কৈছে আৰু যি বাকীসকল লোকৰ কথা আপুনি সুধিছে যে অযোধ্যাবাসী তেওঁলোকে আমাক খুব সুন্দৰকৈ তেওঁলোকে অতিথিৰ দৰে আমাক তেওঁলোকে
आदरणी जनाइछे यात एनेकुआ हुआ नाय जे मय बिखेखक खुदिसु स्थानीय व्यक्ति हकलर सा जिकोनो स्थान जेटा आमी रिपोर्टिंगर भाबे आहु ग्राउंड लेके आहु प्रांजल याजी हकल स्थानीय व्यक्ति तेलुके हयतु गुटे सबिखन आरो अधिक आमी तो बाहिर पर आहिसु किन तेलुके आरो अधिक ভালদৰে তেলুকৰ নিজৰ কথাখিনি কবলে পাৰিব আৰু হে অনুকৰি এবা অযোধ্যাত থকা লোক বহুকে গৰাকীৰ হৈতে কথা পাতিছিলোঁ ভিতৰৰ ভিতৰৰ গলিৰে আমি আগবাঢ়িছিলোঁ আৰু তাত আমি দেখিছোঁ যে মানুহৰ মনত বেলেগ ধৰণৰ এটা উৎসাহ যেন দীপাৱলী এইখিনি সময়ছোৱাত বেলেগ ধৰণৰ এটা উৎসাহ যেন এই সময়ছোৱাখিনিৰ বাবে তেওঁলোকে বহুত দীৰ্ঘ দিনৰে পৰা তেওঁলোকে অপেক্ষা কৰি আছিলে আৰু ইয়াত এই পথেৰে আগবাঢ়ে এই ধৰণে মন্দিৰলৈকে আমি তাতো বহুকে গৰাকী স্থানীয় ব্যক্তি যিসকলৰ দোকান তেওঁলোকে অকণমান নতুন ধৰণে তেওঁলোকৰ দোকানবোৰ বনোৱা হৈছে দেখিছে আপুনি দোকান পোহৰবোৰক এক ধৰণৰ রং দিয়া হয়েছে রংবুর একে কেন এই পথ চুয়া মূল পথ যে পথে আগবাড়ে রাম মন্দিরলৈকে আর সেইভাবে এই পথ চুয়াত এই ধরনের কিছু বিশেষ ব্যবস্থা করা হয়েছে সুন্দর পরিবেশ প্রাঞ্জল আর যে অযোধ্যাবাসী যে স্থানীয় লোকসকল ভাল পাইছে উন্নয়ন দেখিছে হয়।